অগ্নি মানব, পিছল মানুহ মাংকিমেন নহয়, এইবাৰ ওলাইছে অগ্নি মানব। যিকোনো মুহূৰ্তত জ্বলি উঠে যিকোনো লোকৰ ঘৰ বা অন্য সা সম্পত্তি। অগ্নিসংযোগ কৰে অগ্নি মানৱে, আতংকিত ৰাইজ। এই ঘটনাটো সংঘটিত হৈছে নগৰবেৰাৰ বদলাত। অঞ্চলটোত কিছুদিনৰ পৰা বিয়পিছে তীব্ৰ চাঞ্চল্য, আতংক। নিশা নহয়, দিন দুপৰতে এই অগ্নি মানৱে জ্বলাই দিয়ে ঘৰ দুৱাৰ, সা সম্পত্তি। নগৰবেৰাৰ নতুন বদলা গাঁৱৰ কোনো লোকৰ ঘৰত মানুহ নাথাকিলেই খৰি থোৱা ঘৰ, খেৰৰ পুঁজি, মৰাপাতৰ দমত কিম্বা বাসগৃহত অগ্নিসংযোগ কৰে অচিনাক্ত দুৰ্বৃত্তই। গাঁওখনৰ কেইবাটাও পৰিয়ালত সংঘটিত হৈছে এই কাণ্ড। ইতিমধ্যে টোপামাৰী আৰক্ষী চকীৰ অন্তৰ্গত নতুন বদলা গাঁৱৰ চিৰাজুল হক, বাছান আলী, আব্দুল জুব্বাৰ আৰু মমিন আলীকে ধৰি বহু পৰিয়ালত সংঘটিত হৈছে এই ঘটনা। মানে বিগত তিনিদিন ধৰি চাৰিটা গৃহত মানে কোনো দুষ্কৃতিকাৰীয়ে জুই লগাই দিয়ে অকস্মাত। মানে আমি মানে ৰাইজে দেখা পাই বা গাঁৱৰ মানুহৰ তত্ত্বাৱধানত মানে জুইখিনি নুমোৱা হয়, দিনৰ ভাগতে লগাই দিয়ে। মানে খৰি দমত খৰি ঘৰত লগাই দি আছে। আতংক মানে কি, আমাৰ মাজত এটা আতংক সৃষ্টি হৈছে। মতে চাৰিটা গৃহত জুই লগাই দিছে। আৰক্ষীয়ে ঘটনাৰ কোনো উৱাদিহ উলিয়াব পৰা নাই। ঘৰ এৰিবলৈ ভয় কৰা হৈছে গাঁওখনৰ লোকসকলে। নগৰবেৰাৰ পৰা আৰিফুল আনচাৰীৰ ৰিপৰ্ট, অসম লাইভ 24।